এই মুহূৰ্তত মই উপস্থিত আছোঁ তিনিচুকীয়া জিলাৰ পেঙেৰীৰ টেকেৰী বনাঞ্চলৰ সমীপত গোঁসাই পথাৰত। গোঁসাই পথাৰত যোৱা নিশা এটা বন্যহস্তীয়ে এইদৰে মৃত্যুক আঁকোৱালি ল'বলগীয়া হ'ল। কি কাৰণে এই বন্যহস্তীটোৰ মৃত্যু হ'ল সেয়া এই পৰ্যন্ত জানিব পৰা হোৱা নাই। কিন্তু এই যিখন বনাঞ্চল আছে টেকেৰী বনাঞ্চল, এই টেকেৰী বনাঞ্চলৰ সমীপতে থকা এই গোঁসাই পথাৰতেই পোৱা স্থানীয় লোকসকলে এই মৃত হাতীটো প্ৰত্যক্ষ কৰে। বন বিভাগৰ লোকসকলে জানিবলৈ দিয়া অনুসৰি প্ৰায় 25-30 বছৰীয়া এই হাতীটো এইদৰে মৃত অৱস্থাত এই পথাৰখনৰ মাজত পৰি আছিল। মই স্থানীয় লোকসকল আছে স্থানীয় লোকসকলৰ পৰা জানিব বিচাৰিম, কাৰণ এই যি টেকেৰী বনাঞ্চল একাংশ বনদস্যুৱে এফালৰ পৰা যিহেতু ইয়াৰ বনাঞ্চলখন ধ্বংস কৰাৰ সমান্তৰালকৈ যিসমূহ খাদ্য আছিল হাতীৰ সেইসমূহ বিক্ৰী কৰাৰ ফলতে এইদৰে হাতীয়ে জনাঞ্চললৈ ওলাই আহিবলগীয়া হয়। তাৰ বাবেই এনেধৰণৰ অকাল মৃত্যু খাবতি ল'বলগীয়া হ'ল বুলি আপোনালোকে ভাবে নেকি? হয়, ঠিকেই, আমি সেইটোৱে ভাবিছোঁ। এই হাতী খাদ্য নোহোৱাৰ বাবে এই অঞ্চললৈ ওলাই আহিছে বুলি আমি সন্দেহ কৰোঁ। কি কি জনাব, চৰকাৰক কিবা আহ্বান জনাব? আমি যেনে ধৰক এইটো আজিকালি বজাৰত বিক্ৰী হৈছে তৰা গাজলি, বজাল গাজলি, বেদ গাজলি, ঔটেঙা, এইবিলাকে হস্তীবিলাকে হাতীয়ে খাদ্যবিলাকে যে ধ্বংস কৰিছে, তাৰ বাবে আমি চৰকাৰৰ ওচৰত এটা অনুৰোধ জনাইছোঁ যে সেইটো বজাৰত বিক্ৰী কৰা বন্ধ কৰক, নিজৰ খাবৰ কাৰণে ঘৰলৈ দুই এটা আনিব পাৰে খাওক, সেইটো কাৰণে আমি ক'বলৈ নাযাওঁ, কিন্তু বজাৰত বিক্ৰী কৰাটো বন্ধ কৰিলে আমি নথৈ সুখী হ'ম। নিশ্চয়কৈ মই পুনৰ এবাৰ পৰিৱেশটো দেখুৱাব বিচাৰিছোঁ। এইদৰে বন্যহস্তীৰ যি বন্যহস্তী মৃতদেহ এই মুহূৰ্তত এই স্থানতে পৰি আছে, আৰু কিছু সময়ৰ পাছতে ইয়াৰ বন বিভাগৰ লোকসকল ইতিমধ্যে উপস্থিত হৈছে। চিকিৎসকৰ দল এটা ইতিমধ্যে এই স্থানলৈ আহি আছে, তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰিব কি কাৰণে এই বন্যহস্তীটোৰ মৃত্যু হ'ল। সমগ্ৰ পৰিৱেশটো কেমেৰা সহযোগে দেখুৱাই আছে। এইদৰেই বনাঞ্চলৰ পৰা যিসমূহ বন্যহস্তী এইসমূহ জনাঞ্চললৈ ওলাই আহে খাদ্যৰ সন্ধানত, যিহেতু বনাঞ্চলত খাদ্যৰ বন্যহস্তীৰ খাদ্যৰ সংকটে এক প্ৰকাৰ দেখা দিছে, স্থানীয় লোকসকলে উল্লেখ কৰিছে। বনাঞ্চলত যিসমূহ বন্যহস্তীৰ বাবে খাদ্য থাকে সেইসমূহ একাংশ লোকে কাটি বজাৰত বিক্ৰী কৰাৰ বাবেই বন্যহস্তীসমূহ এইদৰে জনাঞ্চললৈ খাদ্যৰ সন্ধানত ওলাই আহে, আৰু এইদৰেই এই বন্যহস্তীটোৱেও মৃত্যুক আঁকোৱালি ল'বলগীয়া পৰিস্থিতিৰ সৃষ্টি হ'ল বুলি স্থানীয় লোকসকলে জানিবলৈ দিছে।